নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পহিলা আপোনালোকে যদি আগন্তুক এডিআরই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেতিয়াহলে বাকী বিষয়সমূহৰ লগতে কম্পিউটাৰ স্কিলছো আপোনালোকৰ বাবে অতিকৈ প্ৰয়োজনীয়। যোৱাবাৰ এডিআরই পৰীক্ষাত বহুতো লোকে পৰীক্ষাত পাছ কৰিছিল কিন্তু কম্পিউটাৰ স্কিল টেষ্টত থাকি গৈছিল। গতিকে আহকচোন আমি আগন্তুক এডিআরই পৰীক্ষাৰ বাবে অন্যান্য ছাবজেক্টৰ লগতে কম্পিউটাৰ স্কিলছৰ ওপৰতো প্ৰস্তুতি আৰম্ভ কৰোঁ। আপোনালোকক মোৰ চেনেলটোৰ জৰিয়তে মই ডাইৰেক্ট প্ৰেক্টিকেল ক্লাছখিনি দিম আৰু যদি আপোনালোকক থিয়ৰিটিকেল নোট লাগে তেতিয়াহ'লে PDF আকাৰত আপোনালোকক পাছত মই প্ৰভাইড কৰিম, আপোনালোকক লিংক শ্বেয়াৰ কৰিম য'ত আপোনালোকে PDF ফাইল ডাউনলোড কৰি কম্পিউটাৰ স্কিলছৰ কাৰণে যিবিলাক থিয়ৰিটিকেল নোটছ আছে সেইখিনি আপোনালোকে পাবলৈ সক্ষম হ'ব। গতিকে আহকচোন দেৰি নকৰি আজিৰ পৰা আমি প্ৰথমতে কম্পিউটাৰ অন কৰিলে কম্পিউটাৰ অন হোৱাৰ পাছত যিখিনি স্ক্ৰীন দেখোঁ তাত কিছুমান যিখিনি অপশ্যন থাকে সেইখিনি কোনটো কি বুলি কয় আৰু কি কি অপশ্যন থাকে সেই বেছিক ডিটেইলছখিনি আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰোঁ। আপোনাৰ লেপটপ বা ডেস্কটপ কম্পিউটাৰটো অন কৰি ল'ব। অন কৰাৰ পাছত প্ৰথমতে আমি যিটো স্ক্ৰীন দেখা পাওঁ এই স্ক্ৰীণখনক কোৱা হয় ডেস্কটপ। আৰু ডেস্কটপত কিছুমান ছবি বা আইকন থাকিব পাৰে, যেনে ইয়াত আপোনালোকে দেখা পাইছে এইখিনি কিছুমান ছবি আছে বা শ্বৰ্টকাট আছে, এইখিনি কোৱা হয় ডেস্কটপ আইকন। আৰু ডেস্কটপ আইকনৰ তলত একেবাৰে তলত লেফ্ট চাইডে যদি আমি চাওঁ এটা বাটন আছে, সেইটো মই আপোনালোকক হাইলাইট কৰি দিছোঁ। ছ' এইটো যিটো বাটন আছে সেইটো ষ্টাৰ্ট বাটন বুলি কোৱা হয়। এই ষ্টাৰ্ট বাটনত কি হয়, আমি যদি ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াত আৰু এটা অপশ্যন আহিব, এইটো কোৱা হয় ষ্টাৰ্ট মেনু। ছাপ'জ আমি কোনোবা এখন ৰেষ্টুৰেণ্টত কিবা যদি খাবলৈ যাওঁ তেতিয়াহ'লে প্ৰথমতে আমি মেনুটো চাই পেলাই তাত কি কি ফুডছ এভেইলেবল আছে সেইখিনি অৰ্ডাৰ কৰোঁ। ঠিক তেনেদৰে আমি যেতিয়া কম্পিউটাৰৰ ষ্টাৰ্ট বাটনত ক্লিক কৰোঁ তেতিয়াহ'লে আমাক ষ্টাৰ্ট মেনুখন শ্ব' হ'ব আৰু সেই ষ্টাৰ্ট মেনুত আমি যিটো এপ্লিকেশ্যন ৰান কৰিব বিচাৰোঁ সেই এপ্লিকেশ্যনটো ষ্টাৰ্ট মেনুৰ পৰা চুজ কৰি ক্লিক কৰিব লাগিব বা ৰান কৰিব লাগিব। ছাপ'জ এতিয়া ষ্টাৰ্ট মেনুত ক্লিক কৰি মই ইয়াত যিটো নেকি স্ক্ৰল বাৰ আছে সেইটো স্ক্ৰল ডাউন কৰি পেলাই চালোঁ, যিটো এপ্লিকেশ্যন ছফ্টৱেৰটো ৰান কৰিব বিচাৰিছোঁ সেইটো আমি ছেলেক্ট কৰি ক্লিক কৰিব লাগিব। ছাপ'জ আমাৰ যিটো এপ্লিকেশ্যন সেইটো যদি আমি বিচাৰি নাপাওঁ তেতিয়াহ'লে আমি তলত এটা অপশ্যন আছে ইয়াত টাইপ হিয়াৰ টু চাৰ্চ বুলি এটা অপশ্যন আছে, ইয়াত আমি ক্লিক কৰি পেলাই যিটো এপ্লিকেশ্যন লাগে সেইটো চাৰ্চ কৰি ল'ব পাৰি। ছাপ'জ মই মাইক্ৰ'ছফ্ট পেইণ্টটো ৰান কৰিব বিচাৰিছোঁ, ইয়াত মই টাইপ কৰিম পেইণ্ট। টাইপ কৰাৰ লগে লগে আমাৰ ইয়াত শ্ব' হ'ব পেইণ্ট বা আপুনি যিটো চাৰ্চ কৰে সেইটো শ্ব' হ'ব। তো আমি পেইণ্টটো ক্লিক কৰিলোঁ। ঠিক আছে, এনেধৰণে আমি ষ্টাৰ্ট বটনত ক্লিক কৰি ষ্টাৰ্ট মেনুত গৈ পেলাই এপ্লিকেশ্যনসমূহ ৰান কৰিবলৈ পাৰি। এতিয়া ষ্টাৰ্ট বটনটো হৈ গ'ল, তাৰপাছত আমাৰ এইফালে আহিব যিখিনি এৰিয়া আছে এই তলত এইখিনি কোৱা হয় টাস্কবাৰ। ছাপ'জ আমি যদি কিবা এপ্লিকেশ্যন ৰান কৰোঁ তেতিয়াহ'লে এই যে ৰানিং হৈ থকা এপ্লিকেশ্যনৰ ষ্টেটাছ বা যিটো টাস্ক ৰান হৈ আছে কম্পিউটাৰত সেইখিনি ইয়াত শ্ব' কৰিব। ছাপ'জ মোৰ ইয়াত দুটা টাস্ক ৰান হৈ আছে, ইয়াত এই দুটা যিটো টাস্ক দেখা পাইছে আপোনালোকে এই দুটা মোৰ টাস্কটো কাৰেণ্টলি ৰান হৈ আছে মোৰ কম্পিউটাৰত। ছ' টাস্কবাৰত যিটো নেকি আমাৰ টাস্ক ৰানিং হৈ থাকে সেইখিনি শ্ব' কৰে। তাৰপাছত ইয়াৰ ৰাইট চাইডে যদি আমি চাওঁ তলত এই যিটো এৰিয়া আছে এইখিনি কয় নটিফিকেশ্যন এৰিয়া, ইয়াত কিছুমান নটিফিকেশ্যন শ্ব' হ'ব পাৰে যেনে ডেট এণ্ড টাইম, নেটৱৰ্ক, ছাউণ্ড বা বিভিন্ন ধৰণৰ নটিফিকেশ্যন ইয়াত শ্ব' হ'ব। আৰু আপোনালোকে যদি চাই তেতিয়াহ'লে কম্পিউটাৰৰ মাজত বা এই যিটো ডেস্কটপত এটা কাৰ্চন দেখা পাব, এই কাৰ্চনটো কোৱা হয় মাউছ পইণ্টাৰ। মাউছ পইণ্টাৰটো হৈছে এটা মেইন এটা কম্পিউটাৰটো চলাবলৈ সহায় কৰে বা এটা কম্পিউটাৰৰ ফাইল অ'পেন কৰিবলৈ, কিবা এপ্লিকেশ্যন ৰান কৰিবলৈ, কোনোবা অবজেক্টটো ছিলেক্ট কৰিবলৈ, টেক্সট ছিলেক্ট কৰিবলৈ, সেইখিনি এই মাউছ পইণ্টাৰটোৱে সহায় কৰে। ছ' আজিৰ প্ৰথমটো ইণ্ট্ৰডাকশ্যন ভিডিঅ' ইমানেই আছিলে। আগন্তুক
সময়ত আমি তেনেধৰণে এটা এটাকৈ টিউটৰিয়েল আপোনালোকক প্ৰভাইড কৰি গৈ থাকিম যদিহে আমাৰ ভিডিঅ'সমূহ ভাল লাগে ভিডিঅ'সমূহ লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱ ভাইটি ভণ্টিসকলৰ লগত শ্বেয়াৰ কৰিব যিসকলৰ প্ৰয়োজন বুলি ভাবে তাৰপাছত চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকৰ কিবা মতামত থাকে বা কিবা প্ৰশ্ন থাকে আমাৰ কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিবলৈ নাপাহৰিব চ' আজিলৈ ইমানেই আছিলে ধন্যবাদ